গ্লোবেল এডভেঞ্চাৰ এছ'চিয়েশ্যনৰ একজনত আজি আমি মেঘালয় ৰাজ্যৰ চেৰাপুঞ্জীৰ যি মামলুহ ভেলেজ মামলুহ ভেলেজৰ ঠাইডোখৰত আজি আমি উপস্থিত হৈছোঁ। আজি 17 ডিচেম্বৰৰ এই নিশা প্ৰায় বৰ্তমান 1 বাজিবৰ হ'ল। তো এই আমাৰ গ্লোবেল এডভেঞ্চাৰ এছ'চিয়েশ্যনৰ কৰ্মকৰ্তা নৱ কুমাৰ পেগু আৰু মোৰ সহযাত্ৰী হিচাপে বিক্ৰম বড়ো বাবু জ্যোতি দাস যে আমি আটাই ইয়াত উপস্থিত হৈছোঁ য'ত ভাৰতবৰ্ষৰ অষ্টতম বৃক্ষ যিটো মামলুহ কেপ য'ত ইয়াত লোকেল যিসকলে কৈছে ক্ৰেম দম অমজাৰ হৈছে মানে ক্ৰেম গুফা সেই ঠাইত আজি আমি উপস্থিত আছোঁ। তো মোৰ সহযোগী হিচাপে নৱ কুমাৰ পেগু আছে। গতিকে যিহেতু আজি আমি উপস্থিত আহিছোঁ গতিকে বৰ সাংঘাতিক ধৰণৰ ইয়াত কিছুমান আমি অবষ্টিকেল দেখিছোঁ য'ত বিপদমুখী যাত্ৰা য'ত অহাকালি 18 ডিচেম্বৰৰ দিনটোত আমি এইটো এটা অভিযান হিচাপে হাতত লৈছোঁ য'ত ইয়াৰ পৰা আমি ভিতৰলৈকে যোৱাৰ এটা চেষ্টা কৰিম। আমাৰ লগত গুৱাহাটী তথা অসমৰ বিভিন্ন ঠাইৰ পৰা ইয়াত অংশগ্ৰহণকাৰী আহি উপস্থিত হৈছে আৰু ইয়াত তেওঁলোকে এটা টেণ্ট আনি পিনে ইয়াত আছে। গতিকে অহাকালি ৰাতিপুৱাৰ ভাগত আমি এই যিটো কেমেৰাই ঢুকি যদি পাইছে এই গুফাটোৰে আমি ভিতৰলৈকে সোমাম। তো মই মোৰ পৰা জানিব বিচাৰিছোঁ নৱ কুমাৰ পেগু, যিহেতু আপুনি এই লাইনৰ লগত বহুদিনৰ পৰা জড়িত, কি কাৰণত এই নিশা এই প্ৰায় 1 বাজিবোৰ যদি কেমেৰাই ঢুকি পাইছে 1 বাজিবোৰ হ'ল, কিহৰ কাৰণে আপুনি এই গুফাটোত এই 1 বজাৰ সময়ত আহিছে ৰাতিৰ? আচলতে এইটো এটা প্ৰিপেৰেশ্যন হয় আমাৰ যিখিনি আহিছে যিসকল সদস্য আহিছে ইয়াত বা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল সদস্য আহিছে অংশগ্ৰহণ কৰিছে আৰু দলীয় হিচাপে অংশগ্ৰহণ কৰা আমাৰ অসমৰ পৰা আচলতে আমাৰ গুহা যিটো এক্সপিডিশ্যন হয় এই এক্সপিডিশ্যনটো অসমৰ পৰা দলীয় হিচাপে আমাৰ প্ৰথম আৰু এইটোৰ বিষয়ে আচলতে আমাৰো কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ নাই আৰু সেইকাৰণে আমাৰ যিহেতু তাৰ নিজৰে এক্সপিৰিয়েঞ্চ নাই আমাৰ যিসকল সদস্য আহিছে তেখেতসকলৰ সুৰক্ষাৰ খাতিৰত আমি আজি এই যিটো গুহা কাইলৈ অহাকাইলৈ আমি আৰোহণ বা আমি যাম আচলতে চাবলৈ সেইটো কাৰণে আমি আগতীয়াকৈ প্ৰিপেৰেশ্যন কৰিব মানে তেখেতসকলৰ যাতে কোনো এটা পদ্ধতি নহয় তাৰ কাৰণে আমি গোটেই পৰ্যবেক্ষণ কৰিব লাগে। হয় নিশ্চিত, আমাৰ লগত আমাৰ গ্লোবেল এডভেঞ্চাৰ এছ'চিয়েশ্যনৰ আপোনাৰ ওতঃপ্ৰোতভাৱে জড়িত যিয়ে গ্লোবেল এডভেঞ্চাৰক জন্ম দিছিলে, গতিকে তেখেত আজি সৌভাগ্যক্ৰমে আজি এই 17 ডিচেম্বৰৰ মাজনিশা তেখেতো আজি আমাৰ লগত উপস্থিত। মই ছাৰ আপোনাৰ পৰা মই এইটোৱে জানিব বিচাৰিম যে এই এই যিটো অভিযান আপুনি কি কাৰণত হাতত লোৱাৰ এটা সপোন দেখিলে, ইয়াৰ কাৰণ কি আৰু ইয়াৰ বিষয়ে আপোনাৰ কেনেকুৱা অৱগত যে ইয়াৰ দৈৰ্ঘ্য কিমান বা ইয়াত আজিৰ তাৰিখলৈকে কিমান দূৰ মানুহ ছাকচেছ হৈছে গৈ পিনে বা আজি যিটো আমাৰ টীম লগত আহিছে যে তেওঁলোকে ইয়াত প্ৰথমবাৰৰ বাবে এনেকুৱা এডভেঞ্চাৰ যিবিলাক দুঃসাহসিক ক্ৰিয়া আছে তেওঁলোকে এনেকুৱা ধৰণৰ পদক্ষেপ হাতত লৈছেনে বাৰু? হয়, এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন আপুনি উত্থাপন কৰিছে আৰু তাৰ উত্তৰ দিবলৈ মই বহুত মানে এক্সাইটেড। আচলতে গুহা অভিযান বুলি কওঁতে এইটো এটা কমাৰ্চিয়েল চেক্টৰত গুচি যায়, এটা প্ৰফেশ্যন হিচাপে বহুতে ইয়াক এটা বৃত্তি হিচাপে লয়, ব্যৱসায়িক ভিত্তিত এটা বাণিজ্যিক ভিত্তিত বা এটা ইকনমিক ছাইডটো ডেভেলপ কৰাৰ কাৰণে বিভিন্ন ধৰণৰ অৰ্গেনাইজেশ্যনবিলাক বা কোম্পানী বা তেনেকুৱা ট্ৰেভেল এজেঞ্চি কোম্পানীবিলাকে কিছুমান টুৰিষ্ট বা মানে আন্তঃৰাষ্ট্ৰীয় বা আমাৰ অসমৰ তথা ভাৰতবৰ্ষৰ বাহিৰৰো বিভিন্ন ধৰণৰ মানুহ আহি ইয়াত এক্সপ্ল'ৰ কৰিছে বা ৰিচাৰ্চৰ কাৰণে আহে। আচল কথাটো হ'ল আমি এজ এ গ্লোবেল এডভেঞ্চাৰ এছ'চিয়েশ্যন আমি অসমৰ এক সক্ৰিয় সংগঠন বুলি মই ক'বলৈ খুব নিজকে গৌৰৱবোধ কৰিব বিচাৰিছোঁ। বিকজ আমাৰ এই যিটো গুহা অভিযান বুলি কওঁতে আমাৰ যিখিনি আজি যিখিনি অংশগ্ৰহণকাৰী আহিছে অহাকালি হয়তো মই আৰু আপোনালোকক তেওঁলোকক মানে চিনাকি কৰাই দিবলৈ মই হয়তো সক্ষম হ'ম। তো গুহা অভিযান বুলি কওঁতে আমাৰ যিখিনি অংশগ্ৰহণ আহিছে অংশগ্ৰহণকাৰীসকল এটা দলীয় হিচাপত আমি প্ৰগ্ৰামটো অৰ্গেনাইজ কৰি তেওঁলোকক আমি ইয়াত অংশগ্ৰহণ কৰাইছোঁ। এইকাৰণে তেওঁলোক যিহেতুকে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে তেওঁলোক টুৰিষ্ট হিচাপে অহা নাই, তেওঁলোক ট্ৰেভেল কৰিব আহিছে। ট্ৰেভেল আৰু টুৰিষ্টৰ মাজত বহুত এটা ভাষ্ট পাৰ্থক্য, এটা বহুত এটা
ডাঙৰ এটা মানে ডিফাৰেন্স এটা আছে গতিকে তেখেতসকলে এই ট্ৰেভেলটো এইকাৰণে কৰিব বিচাৰিছে আৰু গুহাৰ আচলতে গুহাটো কি গুহাটোত কেনেকুৱা ধৰণৰ এটা পৰিৱেশ আছে গুহাৰ ভিতৰত কি কি বস্তু পাব পাৰোঁ বা আমি এটা অপেন স্কাইৰ তলত বা ছানলাইটৰ তলত বা মুনলাইটৰ তলত আমি যিখিনি বস্তু পাওঁ কিন্তু আণ্ডাৰগ্ৰাউণ্ডৰ ভিতৰত বা পৃথিৱীৰ মানে গভীৰতাৰ যিখিনি বস্তু পাওঁ সেইখিনিৰ মাজত যিখিনি পাৰ্থক্য তাক হয়তো আমি আৰু অলপ স্পষ্টভাৱে আমি তেওঁলোকক জনাব পাৰিম বুলি এটা তেনেকুৱা আশা কৰি আমি এই প্ৰগ্ৰামটো হাতত লৈছিলোঁ আৰু আৰু মই জনাত হয়তো দলীয় হিচাপে অসমৰ খুব কম সংখ্যক এডভেঞ্চাৰ ক্লাব বা তেনেকুৱা ধৰণৰ স্বচ্ছ মানে স্বেচ্ছাসেৱী সংগঠনসমূহে এনেকুৱা ধৰণৰ ইনিচিয়েটিভ লৈছে মই বিক্ৰম বড়ো আপুনি অলৰেডি কৈছে প্ৰতিষ্ঠাপক তথা বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ কিছুমান কাম হাতত লৈছোঁ তো মোৰ সেইটোৱে সপোন আছিল যে অকল এডভেঞ্চাৰ বুলিয়ে ক'লে পৰ্বতাৰোহণ বা শৈলাৰোহণ বা অন্য যিবিলাক এডভেঞ্চাৰ স্পৰ্টছৰ লগত জড়িত সেইটোৰ লগত যাতে কেভিংটোও এটা এডভেঞ্চাৰত আমাৰ ৱৰ্ল্ড ৱাইডত বিয়পি আছে যদিও নৰ্থ ইষ্টত বা উত্তৰ পূৰ্বাঞ্চলত তথা আমাৰ অসমৰ নীলগতে এখন আমাৰ চুবুৰীয়া ৰাজ্য মেঘালয়ত ইমানখিনি সুবিধা আছে কিন্তু আমাৰ আমি অসমৰ পৰা যিমান আমি টুৰি মানে ট্ৰেভেলাৰ আহোঁ বা যিমানখিনি এডভেঞ্চাৰাৰ আহোঁ বা এডভেঞ্চাৰ লাভাৰ আহোঁ আমি ইয়াত কিছুমান ফল চাবলৈ আহোঁ বা কিছুমান পাৰ্কত সোমাওঁ আমি ফান এনজয় কৰোঁ বা পিকনিক খাবলৈ আহোঁ কিন্তু গুহা অভিযানটো এটা অন্য এক সুকীয়া অভিযান হ'ব যিয়ে এক নতুন পৃথিৱীৰ পৰিচয় দাঙি ধৰিব আপোনালোকৰ ওচৰত আৰু সেইটো অহা কাইলৈ আমি অনুষ্ঠিত কৰিম 18 ডিচেম্বৰ ৰাতিপুৱা 9 বজাত আৰু আজি এটা আমি প্ৰিলিমিনাৰী হিচাপে পৰ্যবেক্ষণ কৰিবলৈ আহিছিলোঁ যিহেতুকে তেওঁলোক আমাৰ অংশগ্ৰহণকাৰীসকল আহিব আমাৰ লগত বিভিন্ন ধৰণৰ এক্সপাৰ্ট গাইড থাকিব তেওঁলোকো আহিব আমাৰ টীমটোৰ লগত তাৰোপৰি আমি নিজাববীয়াকৈ এটা পৰ্যবেক্ষণ চলাইছোঁ যাতে ভিতৰত কেনেকুৱা ধৰণৰ অবষ্টিকলছ আহিব পাৰে তো সেই অবষ্টিকলছখিনি যাতে আমি প্ৰাথমিকভাৱে তেওঁলোকক এটা জ্ঞান দিব পাৰোঁ ৰাতিপুৱাৰ ভাগত এতিয়াতো অলৰেডি সময় 1 বাজি গ'ল অলৰেডি তো সেইটোৰ কাৰণে আমি এই গুহাটোৰ ভিতৰত সোমালোঁ অলৰেডি আমাৰ মোৰ সহযোগী নৱকৃষ্ণ পেগুৱে জনাইছে বা সেইখিনি আছিল বাৰু আমি ময়ো